Hello friends, welcome to my YouTube channel and Facebook page Think Forward. নিযুক্তিৰ লগত জড়িত গুৰুত্বপূৰ্ণ আনটা খবৰ আজি আপোনালোকক দিব লৈছোঁ। সেইটো হৈছে DEE তৰফৰ পৰা ইতিমধ্যে শিক্ষক শিক্ষয়িত্ৰী নিযুক্তিৰ যি ফিজিকেল ভেৰিফিকেশ্যন চলি আছে তাৰ এখন নটিচ প্ৰকাশ পাইছে যোৱাকালি। আৰু সেইখন হৈছে কি যে ফিজিকেল ভেৰিফিকেশ্যন ইতিমধ্যে আমি গম পাওঁ যে 14 তাৰিখলৈকে চলি থাকিব। আৰু এই প্ৰচেছটোত আৰু যিসকল দূৰ দূৰণিৰ যুৱক যুৱতী আছে তেওঁলোকে যিহেতু পটককৈ উপস্থিত হ'বগৈ নোৱাৰে, যদি যিসকল এবচেণ্ট থাকে তেওঁলোকে 25 তাৰিখে 10:00 বজাৰ পৰা 5:00 বজাৰ ভিতৰত এই নলেজ চেণ্টাৰ ডায়েৰী ডিপাৰ্টমেণ্ট ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আছাম খানাৰ পৰা গুৱাহাটী 22 তাত গৈ পেলাই ফিজিকেল ভেৰিফিকেশ্যন কৰিব পাৰিব। আৰু তেওঁলোকে লগত লৈ যাব লাগিব যিখিনি ডকুমেণ্টছ, অৰিজিনেল ডকুমেণ্টছ আৰু অনলাইন যি কৰোঁতে যিটো কপি ওলাইছিলে সেইটো ল'ব লাগিব। আৰু ডকুমেণ্টছখিনি আপোনালোকে জেৰক্স কৰি ছেল্ফ এটেষ্ট কৰি ল'ব। আৰু ইয়াত দিছে দ্য কেণ্ডিডেটছৰ অফ দ্য কেণ্ডিডেট হু ফেইল টু এটেণ্ড হিজ লাষ্ট চান্স অফ ডকুমেণ্টছ ভেৰিফিকেশ্যন উইল বি কেনচেল ফৰ উইদাউট এনি নটিচ দিয়াৰ অফ। যদি এই লাষ্ট যিটো ডেট দিছে এই ডেটটো যদি আপোনালোকে উপস্থিত থাকিব নোৱাৰে তেতিয়াহ'লে আপোনালোকৰ কেনচেল হ'ব, আপোনালোকৰ যিটো এপ্লিকেশ্যন কৰিছিলে তাত আপোনাৰ কেনচেল হৈ যাব, কোনো নটিচ নিদিব তেওঁলোকক আপোনালোকক। আৰু এয়া আছিলে যি গুৰুত্বপূৰ্ণ খবৰটো। আৰু প্ৰথমবাৰ যদি চেনেলটোত ভিজিট কৰিছে তেতিয়া ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আপোনালোকে মোৰ চেনেলটোৰ দ্বাৰা পাই থাকিব। ধন্যবাদ, জয় হয়।